শিক্ষক নাই বুলি অভিযোগ তেওঁলোকৰ মানে ইহঁতে এটা টিচাৰ আজি মানে এবচেণ্ট আছে কৈ গৈছোঁ 9 to 9:45 তো ইহঁতে ৰ'ব নোৱাৰে জানি জানি গৈছে তো 10টা বজাত আমাৰ মেথছৰ টিচাৰ সোমাল তো ময়ো আহি পালোঁ মইতো লাইনৰ গাড়ীতে অলপ প্ৰব্লেম হয় সেইটোৱে ইহঁতে অভাৰে হ'ল বুলি ক'ব পাৰি কেইজন টিচাৰ আপোনাৰ চব আছে টিচাৰ খালি এটাহে টোটেল কেইজন টোটেল কোনো শিক্ষক অহা নাই আৰু আহিব বিয়া এটা আছেতো সেইকাৰণে মানে দুটা টিচাৰ মানে কৈ গৈছে এপ্লিকেশ্যন মাৰি সেইকাৰণে আজি প্ৰব্লেমটো হৈছে তেওঁলোকে কৰিব নালাগে তেওঁলোকে কি ছুটি লৈছে নি ছুটি লৈছে দুটা টিচাৰ ছুটি লৈছে আৰু ছজনৰ মাজত দুজন আহিছে আপোনালোকে দুজন আহিছে আৰু আহিব হেডছাৰৰ নাম কি চিডিয়েল সিং তেওঁলোকে সদায় এনেকুৱা টাইমতে আহে নেকি 10টা বজাৰ পিছতে আহে নেকি স্কুলত আপোনালোকৰ শিক্ষক বাকী শিক্ষক নাই আহে টাইমতে আহে আপোনাৰ নামটো বাইদেউ সুজাতা শৰ্মা